নমস্কার আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু আজিৰ খবৰকেইটা বহুতেই ইম্পৰ্টেণ্ট আপোনালোকৰ কাৰণে। তো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। মন্ত্ৰী পীযুষ হাজৰিকাদেৱে জনাইছে যে আমাৰ অসমত এতিয়াৰে পৰা যিসকলে নেকি নৱনিযুক্তি পাব তো তেওঁলোকে একেটা বিভাগতে চাকৰি কৰিবলৈ নাপায়। এইবাৰ যদি শিক্ষা বিভাগত কৰিছে, অন্যবাৰ আকৌ এগ্ৰিকালচাৰ বিভাগতো কৰিব লগা হ'ব পাৰে চাকৰি। মানে যিসকল নেকি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডত এইবাৰ নিযুক্তি লাভ কৰিছে। আগতে কি হয়, আপুনি বোলে শিক্ষা বিভাগত নিযুক্তি পালে তো একেবাৰে অৱসৰ সময়লৈকে শিক্ষা বিভাগতে কৰি থাকিবলৈ পাব, কিন্তু এতিয়াৰ পৰা সেইটো চিষ্টেম নহয়। আপুনি যদি শিক্ষা বিভাগত কৰি আছে তেন্তে চৰকাৰক যদি কেতিয়াবা প্ৰয়োজন হয় আপোনাক স্বাস্থ্য বিভাগত, তেন্তে আপোনাক স্বাস্থ্য বিভাগলৈ লৈ যাব। থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ যিমানবিলাক চাকৰি আছে সেইবিলাকক। তো আপুনিও বাৰু থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ চাকৰি পাইছিলে নেকি কমেণ্ট এটা কৰি জনাব। আৰু এই নিয়মটোৰ ওপৰত আপত্তি কৰিব লগা মোৰ মই ভাবোঁ একো নাই, খুবেই ভাল নিয়মে কৰিছে দিয়কচোন। কোনোবা এটা বিভাগত যদি মানুহ নাথাকে সেই বিভাগটোলৈ লৈ যাব, বছ চিম্পল কথা। আজিৰ ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা এপ্লিকেশ্যনৰ কথা ক'ম যিটোৰ নাম হৈছে ওৱান এক্স বেট, য'ত আপোনালোকে আই পি এলৰ জৰিয়তে BMW কাৰ, আইফোন, লেপটপ, নগদ পুৰস্কাৰৰ জিকাৰ সুবিধা পাব। এই এপৰ জৰিয়তে লাইভ স্ক'ৰ চোৱাৰ লগতে আপোনালোকে কোনে কিমান ৰান মাৰিব, কোনে জিকিব ইয়াৰো অনুমান কৰিব পাৰিব। এপছটো ইনষ্টল কৰাৰ সময়ত যদি আপোনালোকে মোৰ প্ৰম' কোড ব্যৱহাৰ কৰে তেন্তে 26,000 টকা পৰ্যন্ত জিকিব পাৰে আৰু এই টকা আপোনালোকে পে'টিএম বেংকৰ জৰিয়তে উইথড্ৰ কৰিব পাৰে। তেন্তে দেৰি কিয়, এতিয়াই যাওক, ডাউনলোড কৰক ওৱান এক্স বেট, মোৰ প্ৰম' কোড ব্যৱহাৰ কৰিব আৰু আপোনালোকৰ প্ৰিয় দলটিক সমৰ্থন কৰিব। এপ্লিকেশ্যনৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট বক্সত দিয়া আছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আমাৰ অসম চৰকাৰৰ ASTC সেৱা এতিয়া হয়তো ব্যক্তিগত খণ্ডৰ হাতলৈ যাব পাৰে বুলি জনাইছে। আমাৰ অসম চৰকাৰৰ যি নেকি ট্ৰান্সপৰ্ট সেৱা আছে, আপোনালোকেও হয়তো কেতিয়াবা নহয় কেতিয়াবা উঠিছে ৰঙা আৰু বগা কালাৰৰ সেই গাড়ীখনত, তো সেই গাড়ীৰ কোম্পানীটো, মানে যিটো নেকি বিভাগ আছে, সেইটো এতিয়া কোম্পানীৰ হাতলৈ হয়তো গুচি যাব পাৰে। ইয়াৰ মেইন কাৰণ হৈছে আমাৰ অসম চৰকাৰে এতিয়া লোকচানত ভুগি আছে সেই গাড়ীসমূহ চলোৱাৰ ফলত, কাৰণ সেই গাড়ীবিলাকৰ পৰা যিটো উপাৰ্জন হ'ব লাগে তাতকৈ বেছি খৰচা হয় চৰকাৰৰ। গতিকে সেইকাৰণে হয়তো এতিয়া ব্যক্তিগত খণ্ডৰ হাতলৈ গতাই দিব আমাৰ অসম চৰকাৰৰ ASTC ডিপাৰ্টমেণ্টটো। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ অসমৰ যিসকল নাচনী আৰু যিসকল ঢুলীয়াই নেকি ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ গৈছিলে তেওঁলোকৰ কাৰণে। তেওঁলোকক অসম চৰকাৰৰ ফালৰ পৰা এটা এককালীন সাহাৰ্য অৰ্থাৎ পইচা দিম বুলি কৈছিলে পুৰস্কাৰ হিচাপে। তো আপোনালোকে সকলোৱে হয়তো জানে, কিন্তু এতিয়ালৈকে সেই পুৰস্কাৰ বা এককালীন পইচাটি দিয়া নাই। তো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক যেতিয়াই নেকি যোৱাকালি সোধা হ'ল নাৰায়ণপুৰত যে কেতিয়া পইচাটো দিয়া হ'ব, তেতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে জুন মাহত পাই যাব প্ৰত্যেকজন বিহুৱা আৰু বিহুৱতীয়ে, তেওঁলোকক যিমান পৰিমাণৰ পইচা দিম বুলি কৈছিলে সকলোবিলাক পইচা বেংকৰ একাউণ্টত ভৰাই দিব বুলি জনাইছে। আৰু যিসকলৰ বেংকৰ একাউণ্টৰ খেলি মেলি তেওঁলোকক হয়তো আই থিংক চেক প্ৰদান কৰিব পাৰে। তো আপুনি নাচিবলৈ গৈছিলে নেকি কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰটো খবৰ দিয়াৰ আগতেই যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইয়াৰ পাছৰ খবৰটো ওলাইছে গুৱাহাটীবাসীৰ কাৰণে। গুৱাহাটীৰ কাৰণে দুটাকৈ ভাল খবৰ খুব সোনকালেই ঘোষণা কৰা হ'ব। দুয়োটা ভাল খবৰ হৈছে ৰিপৰ্ট অনুসৰি কম দিনৰ ভিতৰতে মুকলি হ'ব মালিগাঁও উৰণীয়া সেতু আৰু বিমানবন্দৰৰ কাষত নিৰ্মাণ হ'ব সুন্দৰ উদ্যান। তো গুৱাহাটীবাসীৰ কাৰণে এই দুটা খুবেই ভাল খবৰ হ'ব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ অসমৰ এটা ৰিপৰ্টক লৈ। আমাৰ অসমৰ এটা ৰিপৰ্ট ওলাইছে যিটো ৰিপৰ্ট শুনাৰ পাছত আপোনালোকৰো অকণমান বেয়া লাগিব। তো ৰিপৰ্ট অনুসৰি প্ৰসূতিৰ মৃত্যুৰ হাৰৰ তালিকাত ভাৰতৰ ভিতৰতে আমাৰ অসমখন বোলে প্ৰথম স্থান। নৱজাতক শিশুৰ মৃত্যুৰ হাৰৰ তালিকাত 3 নম্বৰত আমাৰ অসম। নাৰীজনিত অপৰাধৰ হাৰত তালিকাত প্ৰথম আছে আমাৰ অসমখন। অনুন্নত শিক্ষাৰ তালিকাত 5ম স্থানত আছে আমাৰ অসম। ভোকাতুৰৰ তালিকাত আছে 7ম স্থানত অসম আৰু শিশুৰ বিৰুদ্ধে সংঘটিত অপৰাধৰ তালিকাত 9ম শ্ৰেণীত আছে আমাৰ অসম। তো মানে আমাৰ অসম প্ৰায়কেইটা স্থানতে আছে। তো এইটো খুবেই দুখ লাগিলে,
মন্ত্রী হিমন্ত বিশ্ব শর্মাদেৱে আশা করো ইয়ার ওপর ভালদরে কাম করব, চোয়া চিতা করব আর এইবর ব্যবস্থা অকনমান উন্নত করব। আগবাড়ি ইয়ার পাছর খবর ফালে প্রতিদিন ডার্ভে একটা সার্ভে করেছিল আর সেই সার্ভেটা করেছিল বর্তমানের সরকারের উপর। প্রশ্ন সুদিছিল যে বর্তমানের সরকারের কোন দশত আপনি ভুল বলে ভাবে, মানে আপনাদেরকে এনসার করব লাগে। তো তেনেকুৱা ধরনের কেবাটাও বিষয়ের উপর সার্ভে করেছিল, মই কিন্তু কেবল এই বিষয়টির উপরে আপনাদের জানাইছিল। একটা বিষয় আছিল যে আপনার দৃষ্টিত বর্তমান সরকারের ভুল কি, তেতিয়া প্রায় 63% মানুষে কৈছে যে একা একনায়কত্ববাদৰ মনোভাব। তো আপনাদের হয়তো বুঝি পাইছে। তো তার উপরেও আৰু বহুতো প্রশ্ন সোধা হয়েছিল প্রতিদিন টাইমত। তো সেইবোৰ যদি আপোনালোকে চাব বিচাৰে প্ৰতিদিন টাইমৰ ফেচবুক পেজত গৈ চাবগে যে মানুহে চৰকাৰখনক কিমান ভাল পাইছে আৰু কিমান বেয়া পাইছে, পুৰা ৰিজাল্ট পাই যাব। আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে অকণমান সাংঘাতিক আৰু অকণমান কমেডি টাইপৰ খবৰ। এগৰাকী মহিলাই তেওঁৰ হাজবেণ্ডক বেলেগ এগৰাকী মহিলাৰ সৈতে ঘূৰি থকা দেখা পালে আৰু দেখা পাই কি করলে বস তেওঁলোকৰ মাজত কাজিয়া আৰম্ভ হৈ গ'ল। কিন্তু কেনেকৈ বাৰু দেখা পালে গম পালে নাই, সেইটোহে বৰ ইণ্টাৰেষ্টিং কথা। তো আজিকালি হয়তো আপোনালোকে জানে যে ই চালান সিষ্টেম আছে, যদি আপুনি কেনেবাকৈ ট্ৰেফিক ৰুল ভংগ কৰে তেন্তে আপোনাক পুলিচে আজিকালি নৰখায়। ডাঙৰ ডাঙৰ চিটিবিলাকত আপোনালৈ কি হয় যায়, মানে চালানখন যায়, ই চালানখন মোবাইলৰ যোগেৰে যায় যে আপুনি এইটো জেগাত এইটো ভুল কৰিলে তো আপোনাৰ ইমান টকা ফাইন হৈছে। তাৰপৰা সেই মহিলাগৰাকীৰ হাজবেণ্ডে কি কৰিছিলে, পিছত এগৰাকী মহিলা উঠাই লৈ বাইকেৰে ৰুল নিয়ম ভংগ কৰিলে আৰু কি কৰিলে, কেমেৰাৰে বন্দী কৰিলে, সেই ফটো বন্দী কৰি মহিলাগৰাকীৰ মোবাইললৈ পঠাই দিলে, মানে যিটো ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ আছিলে তাত পঠাই দিলে। তাৰপিছত মহিলাগৰাকীয়ে চালে, দেখিলে হাজবেণ্ড বেলেগ মাইকীৰ লগত ঘূৰি আছে। আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে। খবৰ ওলাইছে নিযুক্তি প্ৰক্ৰিয়াক লৈ। অনাগত দিনত যিবিলাক নেকি আমাৰ অসমত পৰীক্ষা হ'ব চাকৰিক লৈ, সেই চাকৰিবিলাকৰ ওপৰত ওলাইছে এটা বিশেষ খবৰ। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে এতিয়াৰে পৰা যিকোনো ধৰণৰ চাকৰিৰ কাৰণে কেৱল এটাই হ'ব পৰীক্ষা, জিলাভিত্তিক এতিয়াৰে পৰা পৰীক্ষা নহয়, এতিয়াৰে পৰা ৰাজ্যিক ভিত্তিত পৰীক্ষা হ'ব আৰু আপুনি নিজৰ নিজৰ ডিষ্ট্ৰিক্টতেই নিযুক্তি পাব বুলি জনাইছে। আগন্তক যিবিলাক পৰীক্ষা হ'ব সেইবিলাকহে, কিন্তু মানে যিবিলাক নেকি অলৰেডি হৈ গ'ল সেইবিলাকৰ কথা কোৱা নাই। আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে। আপুনি বাৰু ল'ৰা ছোৱালী এডপ্ট কৰিব বিচাৰে নেকি, যদি এডপ্ট কৰিব বিচাৰে তেন্তে আইনগতভাৱে কৰক। আপোনালোকে হয়তো জানে যে আজিকালি ল'ৰা ছোৱালী এডপ্ট কৰাটো এটা আইনীগত প্ৰক্ৰিয়া হৈ পৰিছে, আপুনি মন গ'লেই ল'ৰা ছোৱালী এডপ্ট কৰিব নোৱাৰে। ঠিক তেনেকৈ এইকেইদিন এটা খুব ডাঙৰ ঘটনা ওলাই আছে, আপোনালোকে হয়তো জানে, এগৰাকী মহিলাই এগৰাকী শিশু নিৰ্যাতন কৰিছিলে আৰু সেই শিশুগৰাকীক তেখেতে এডপ্ট কৰি লৈছিলে, মানে তুলি লৈছিলে, আৰু পাছত ৰিপৰ্ট যেতিয়া ওলাইছে ৰিপৰ্টত গম পোৱা গৈছে যে সেই ছোৱালীজনীক সেই মহিলাগৰাকীয়ে আইনগতভাৱে এডপ্ট কৰা নাছিলে, তেখেতে জাষ্ট লৈ আহিছিলে, কিন্তু সেইটো আইনগতভাৱে দণ্ডনীয়। তো সেইকাৰণে আপোনালোকলৈ অসম চৰকাৰৰ ফালৰ পৰা জনাইছে, যদিহে আপোনালোকে কোনোবা বাচ্চাক তুলি ল'ব বিচাৰে বা এডপ্ট কৰিব বিচাৰে তেন্তে আপোনালোকৰ কাৰণে এটা ৱেবছাইট মুকলি কৰা হৈছে। সেই ৱেবছাইটটো হৈছে www.kr.nic.in। এই ৱেবছাইটটোত আপোনালোকে লগ ইন কৰিহে আইনগতভাৱে এডপ্ট কৰক, নহ'লে আপোনালোকেও বিপদত পৰিব পাৰে বুলি জনাইছে। আগবাইছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। একেবাৰে শেষৰ খবৰটো ওলাইছে আমাৰ অসমত সংঘটিত হোৱা এটা আজব ঘটনাৰ ওপৰত। নিজৰ স্বামীয়েই ভাইৰেল কৰিলে পত্নীৰ অশ্লীল ফটো, ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিলে। ঘটনাটো অকণমান কমপ্লিকেটেড, নিউজত যেনেকৈ দেখুওৱা হৈছিলে তেনেকুৱা ধৰণৰ নহয়। পাছত যেতিয়া নেকি খবৰ পালোঁ তেতিয়াহে গম পাইছোঁ। ঘটনাটো হ'ল এনেকুৱা ধৰণৰ, দুইমাহমান তেওঁলোকে বিবাহপাশত আছিলে। বিবাহপাশত থকাৰ পাছত বোলে ল'ৰাজনে ছোৱালীজনীক অকণমান মাৰপিট কৰে। তাৰপাছত কি হ'ল, ছোৱালীজনী ঘৰলৈ গুচি গ'ল। ঘৰলৈ যোৱাৰ পাছত ছোৱালীজনী ল'ৰাটোৰ ঘৰৰ ওচৰলৈ অহা নাই। তাৰ ল'ৰাটোৱে কি কৰিলে, ছোৱালীজনীৰ যিবিলাক নেকি অশ্লীল ফটো আছিলে, মানে আগৰ পত্নীৰ, তো সেইবিলাক চব ভাইৰেল কৰিলে বাপেকে। এতিয়া ল'ৰাটোৰ ওপৰত এজাহাৰ তৰা হৈছে, ল'ৰাটোক হয়তো জেললৈ নিয়া হ'ব পাৰে। চাওকচোন বাৰু কি কি হৈছে আমাৰ অসমত। তো বন্ধু বান্ধৱীসকল, বস আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে। জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।